নমস্কাৰ বন্ধুসকল, আজি মই বনাবলৈ লৈছোঁ গুল নেমু আচাৰ। ইয়াৰ কাৰণে মই অকল গুল নেমু লৈছোঁ আৰু নিমখ লৈছোঁ, বেলেগ একো লোৱা নাই। মই গুল নেমুকেইটা প্ৰথমে এনেকৈ কৰি কৰি ওপৰৰ যিটো জিন এইটো এৰুৱাই দিছোঁ। এৰুৱাই মই এনেকৈ চাৰিফালকৈ কাটি লৈছোঁ। এতিয়া ইয়াত মই ইয়াত নিমখখিনি ভৰাই দিম, কাৰণ গুল নেমুটো গোটাই গোটাই যদি ভৰাই দিওঁ, বহুতে গোটাইও ভৰাই দিয়ে, তেতিয়া কি হয় আপোনাৰ নেমুটো কাটিবলৈ দিগদাৰ হয়। আপোনাৰ যেতিয়া আচাৰটো খাবৰ সময়ত বা উলিওৱা হয় তেতিয়া আপোনাৰ চামুচেদি টনা আজা কৰি থাকিবলগীয়া হয়। এনেকৈ কৰি দিলে আপোনাৰ পটককৈ এপিচ ওলাই আহে। এতিয়া মই সকলোতে এনেকৈ নিমখ সানি লৈছোঁ। এইটো বন্ধুসকল এয়া মই কাটিলোঁ চাৰিফাল কৰি আকৌ, আৰু ইয়াত এতিয়া মই নিমখ ভৰাই দিম। আৰু এতিয়া মই এটা টেমা লৈছোঁ, এইটো ধুই পিনে মই শুকুৱাই থোৱা আছে। এতিয়া মই ইয়াত ভৰাই ল'ম, ভৰাই মই অলপ নিমখ দি দিম। ইয়াত এই আচাৰখিনি মই এতিয়া 20 দিনমান ৰ'দত দিম। ৰ'দত দি যেতিয়া অলপ বস্তুটো গলি যাব, এতিয়া গলি গ'লে মই চিচাৰ বৈয়ামত ভৰাই থৈ দিম। আৰু ইয়াত একো দিবলগীয়া নহয়। আপোনালোকৰ যদি পেট চেট বিষায়, এনেই আমাৰ মাহঁতে কোৱা শুনিছিলোঁ আৰু আমি খায়ো আহিছোঁ বাৰু, যেতিয়া পেট বিষায় পেট চলে তাৰমানে, তেতিয়া আমাৰ মাহঁতে ইয়াৰ এফাল খুৱাই দিয়ে গুটিয়ে জুটিয়ে আৰু ভাল হৈ যায়। ঠিক তেনেকৈ বন্ধুসকল আপোনালোকেও সহজতে এই আচাৰ বনাব পাৰে। আৰু বনাই চাব, খাই চাব, আৰু ভাল পালে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।